ট্ৰেক্টৰ আৰু পদুম ফুলত ভোট মৰা মানে ঘৰত চাইকেল আহিব চাকৰি আহিব স্কুটি আহিব মাইক্ৰ ফাইনেন্সৰ লোন ৰেহাই হ'ব আৰু অৰুণোদয় জয় হিন্দু ফ্ৰম আচাম হোমগাৰ্ড কি খবৰ আপোনালোকৰ খবৰ নিশ্চয় ভাল আৰু মোৰো ভাল বেয়া মাজতে চলি আছে থামনেল দেখি আপোনালোকে নিশ্চয় গম পাইছে হয় মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে যে ট্ৰেক্টৰ আৰু পদুম ফুলৰ ছবিত ভোট দিলে চাইকেল পাব স্কুটি পাব চাকৰি পাব মাইক্ৰ ফাইনেন্সৰ ঋণবোৰ মাফ হ'ব আৰু অৰুণোদয় পইচা বাঢ়ি বাঢ়ি গৈ থাকিব খুব ভাল কথা এইবোৰ কৰি আছে কিন্তু আমাৰ গৃহৰক্ষী জোৱানক এইবোৰ কিয় দিয়া নাই আমিওতো ভোট দিম আমাৰ ঘৰৰ পৰিয়ালেও ভোট দিব একচুৱেলি আমি ভোট দিব নোৱাৰোঁ কাৰণ কিয় আমি ভোট দিয়াৰ সময়তে আমাক ইলেকশ্যন ডিউটিত লৈ গুচি যায় আৰু আমি আজিলৈকে ভোট দি পোৱা নাই আজি পৰ্যন্ত দুহেজাৰ এঘাৰ চনৰ পৰা আজিলৈকে ভোট দি পোৱা নাই কাৰণ আমাৰ হোমগাৰ্ডসকলক মানে ইলেকশ্যন ডিউটিত লৈ যায় আৰু আমাৰ গৃহৰক্ষী জোৱান নহ'লে ইলেকশ্যন ডিউটি নহয় মানে আমাৰ হোমগাৰ্ড থাকিবই লাগিব তেতিয়াহে ইলেকশ্যন ডিউটি হয় এজন পুলিচ কনিষ্টেবলৰ সৈতে আমাৰ হোমগাৰ্ডক দি দিয়ে ডিউটিত আৰু যদি আমাৰ হোমগাৰ্ডৰ ডিউটি যদি হোমগাৰ্ডৰ গাৰ্ড আমাৰ হোমগাৰ্ডৰ গৃহৰক্ষী জোৱানসকলে যদি ডিউটিত নাযায় তেনেহ'লে ইলেকশ্যন ডিউটিয়েই নহয় অকণমান মুখ্যমন্ত্ৰীয়ে সেইফালেও মন কৰিব লাগে স্কুটি চাইকেল কিবা কিবি দি আছে দি থাকক কিন্তু আমাৰ গৃহক্ষী জোৱানসকলেও ভাল খবৰ দিব লাগে নহয় জানো আপোনালোকে কি কয় কমেণ্টত মোক জনাব আৰু মুখ্যমন্ত্ৰী ডাঙৰলৈ মোৰ বিশেষ অনুৰোধ মানে অনুৰোধটো কৰি আছোঁ প্ৰায় ভিডিঅ'টো অনুৰোধ কৰি আছোঁ আৰু আগলৈও কৰি যাম আগন্তুক ইলেকশ্যন আহি আছে আৰু যদি আপুনি এবাৰ আমাৰ ইলেকশ্যনত যদি চাকৰি ৰেগুলাৰ নকৰে তেনেহ'লেতো আমাৰ ভোট পোৱাটো আপোনাৰ একদম অসম্ভৱ মানে একে মইতো কোনো কাৰণতে ভোট নিদিওঁ ইলেকশ্যন ডিউটিত যাওঁ নাযাওঁ সেইটো পিছৰ কথা ইলেকশ্যন ডিউটিত যাবলগীয়া হ'লেও আমাৰ চাকৰি কিবা এটা নিয়মীয়াকৰণ কৰিব লাগিব অসম চৰকাৰে তেতিয়াহে আমি হয়তো ইলেকশ্যন ডিউটিলৈ যাম আৰু সকলো গৃহক্ষী ভাই বন্ধুলৈ মোৰ এটা আহ্বান আপোনালোকেও ইলেকশ্যন ডিউটিৰ আগত যদি আমাৰ চাকৰিৰ বিষয়ে একো যদি ভাল সংলাপ নিদিয়ে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰে তেনেহ'লে আমাৰ সকলো ভাই বন্ধুলৈ মোৰ এটা আহ্বান আপোনালোকে ইলেকশ্যন ডিউটিত বৰ্জন কৰিব আৰু আপোনালোকৰ ফালৰ পৰিয়ালৰ সকলো লোককে জনাই দিব যে এবাৰ পদুম ফুল আৰু ট্ৰেক্টৰ ছবিত ভোট নিদিব আৰু তেখেতে এতিয়া আঁচনিৰ নামত যি কৰি আছে সেইবোৰ ভালেই কৰি আছে আঁচনি দি থাকিলেতো নহ'ব আমাৰো এটা লাইফৰ কথা আছে ন ফিউচাৰৰ কথা আছে আমাৰো ঘৰৰ পৰিবাৰ আছে চলিব লাগে তেখেতে যি কৈ আছে মিটিংবোৰত এতিয়া ইলেকশ্যন আহি আছে তেখেতে মিটিঙত ধুনীয়া ভাষণ দি আছে ভাল পাইছোঁ গতিকতে সকলো গৃহৰক্ষীজনলৈ মোৰ এটাই অনুৰোধ আপোনালোকে যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰক আৰু আপোনালোকেও এখন এখন ভাল কমেণ্ট কৰিব আৰু মাননীয় মুখ্যমন্ত্ৰী ডাঙৰলৈ মেমৰ নাম পঠিয়াওক যোনে যিমান পাৰে মেমৰ নাম পঠিয়াই থাকক চাকৰি নিয়মীয়াকৰণ কৰাৰ ক্ষেত্ৰত আৰু ময়ো পঠিয়াই আছোঁ আৰু সকলো গৃহশীজনলৈ মোৰ এটাই অনুৰোধ যাতে তোমালোকে এবাৰ ইলেকশ্যন ডিউটি আগত যদি আমাৰ চাকৰি ৰেগুলাৰ নকৰে তেনেহ'লে ডিউটি বৰ্জন আৰু ইমানখিনি আছিল মোৰ ক'বলগীয়া ইয়াত যদি কাৰোবাৰ কিবা ক'বলগীয়া আছে মোক কমেণ্ট বক্সত জনাবা তো আজিলৈ জয় হিন্দ জয় ভাৰত